নর্থবাংলা সীমান্ত জোৱানৰ গুলীচালনা। সীমান্তৰক্ষীৰ গুলীয়ে ভেদিলে চোৰাং গৰু সৰবৰাহকাৰী। ধুবুৰী জিলাৰ চৌকিছৰ সীমান্তত বিএছএফৰ অভিযান। ব্ৰহ্মপুত্ৰৰে বাংলাদেশলৈ গৰু চালান দিওঁতেই গুলীচালনা। তাৰ পিছৰ দৃশ্য এয়া। নাৱত এনেদৰেই পাণ জপাতি জাপি বাংলাদেশলৈ সৰবৰাহকাৰীয়ে লৈ গৈছিল 63টাকৈ গৰু। চৌকিছৰ সীমান্তত সেনাৰ ওপৰজোপৰি গুলীত নাৱৰ পৰা পানী জঁপিয়াই পলাল গো মাফিয়া। গুলীবিদ্ধ হ'ল এটা সৰবৰাহকাৰী। হাতেমালি নামৰ সৰবৰাহকাৰী গুলীবিদ্ধ। ব্ৰহ্মপুত্ৰৰে নিৰ্বিঘ্নে বাংলাদেশলৈ গৰু চালানৰ ঘটনা এয়াই প্ৰথম নহয়। এটা বৃহৎ চিণ্ডিকেট চক্ৰই চলাই আছে নিষিদ্ধ পেহা। স্থানীয় ৰাইজৰ অভিযোগ, সেনাৰ একাংশ জোৱানেৰে বুজাবুজি কৰি সীমান্তৰ সিপাৰলৈ চালান দিয়া হয় গোধন। পিছে এইবাৰ বৃহৎ সংখ্যক গৰু নাওসহ উদ্ধাৰ কৰি সেনাই খণ্ডন কৰিলে সেই অভিযোগ। বাংলাদেশলৈ বিভিন্ন কৌশলেৰে চিণ্ডিকেট চক্ৰই প্ৰেৰণ কৰে চোৰাং গৰু। এই বিশাল চক্ৰটোৰ খলনায়ক কোন, আজি কুপতি উলিয়াব পৰা নাই আৰক্ষী নতুবা সেনাই। গুলীবিদ্ধ সৰবৰাহকাৰী হাতেমালি সুস্থ হৈ উঠিলে সম্ভৱত আৰক্ষীয়ে উদ্ধাৰ কৰিব পাৰিব বহু চাঞ্চল্যকৰ তথ্য। ব্যুৰো ৰিপৰ্ট, BY365।